নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আজি একদম সিম্পল ডিজাইন এটা আনিছোঁ। এইটো একেবাৰে সাধাৰণ চিলাই সকলোৱে কৰিব পৰা, মানে একেবাৰে কৰিব নজনা সকলেও কৰিব পাৰিব এই ডিজাইনটো। এইটো যিহেতু এটা ষ্টিচে হয়, সেইটো কাৰণে মই আপোনালোকক আজি দেখুৱাওঁ বুলি ভাবিলোঁ। বহুতে ভাবে কিছুমান চিলাই নহয় বুলি, কিন্তু এইটো চিলাই হয়। এই চিলাইটোৰ নাম চিট ষ্টিচ হয়। ইণ্টাৰনেশ্যনেল যিবোৰ চেনেল আছে সেই চেনেলবোৰত প্ৰায় এই ষ্টিচটো কৰি দেখুৱায়। তেওঁলোকে হেংকি, টেবুল ৰানাৰ আৰু ধৰক টাৱেল আৰু টি চাৰ্ট এনেকুৱাবোৰত কৰি দেখুৱায় এই ষ্টিচটো। মই ভাবিলোঁ আমিও এই চিলাইটো কুৰ্তি বা চাদৰ মেখেলাত কৰিব নোৱাৰিনে, সেইটো কাৰণে মই আজি এই ৰাউণ্ড শ্বেপত কৰিবলৈ লৈছোঁ। আপোনালোকে যিকোনো শ্বেপতে কৰিব পাৰিব, একেবাৰে সাধাৰণ হয়। এতিয়া আহকচোন চিলাইটো কৰি যাওঁ। এতিয়া মোৰ চিলাইটো কৰি কমপ্লিট হৈ গ'ল। এইটোক কয় চিট ষ্টিচ।
এইটো আপোনালোকে যিকোনো শ্বেপতে বনাব পাৰিব, হাৰ্ট শ্বেপতো বনাব পাৰিব, স্কুৱেৰ শ্বেপতো বনাব পাৰিব। মই এনেকুৱা গোল শ্বেপতে বনালোঁ। এনেকৈ গোল গোলকৈ যদি চাদৰ মেখেলাবোৰত কৰিব পৰা যায় ভাল লাগে দেখিবলৈ, নজনাসকলেও কৰিব পাৰিব। এইটো দেখিবলৈ একেবাৰে গুটিৰ নিচিনা, সেইটো কাৰণে ইয়াক চিড ষ্টিচ বুলি কয়। এই চিলাইটো ইণ্টাৰনেশ্যনেল চেনেলবোৰত খুব পপুলাৰ হয়, তেওঁলোকে বহুতো চেনেলে দেখুৱাই থাকে এই চিলাইটো। ময়ো আজি আপোনালোকৰ ওচৰত কৰি দেখুৱালোঁ, কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। আৰু যিসকল দৰ্শকে মোৰ এই ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ আহিলোঁ, ধন্যবাদ।